নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে সুপার প্রাইম 18 ষ্টুডিওত মই গীতাশ্রী আৰু প্ৰথমে এক গুৰুত্বপূৰ্ণ খবৰ 14টা সমষ্টি প্ৰাৰ্থিত্ব দিয়াৰ বাবে হাজু হৈছে প্ৰদেশ কংগ্ৰেছ 14টা সমষ্টিতে 14টাতে প্ৰাৰ্থী ইতিমধ্যে হাজু কৰিছে প্ৰাৰ্থী দিবলৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰিবলৈ প্ৰদেশ কংগ্ৰেছ ইতিমধ্যে হাজু হৈছে AICCক মতামত জনাইছে প্ৰদেশ কংগ্ৰেছে যিহেতু প্ৰদেশ কংগ্ৰেছৰ সজনীয়া প্ৰতিনিধি লগতে তিনিগৰাকী সাংসদ অসমৰ তেওঁলোকে AICCৰ যি তেওঁলোকে এখন বৈঠকত আজি নতুন দিল্লীত মিলিত হয় AICCক মতামত নিজৰ আগবঢ়াইছে প্ৰদেশ কংগ্ৰেছ যে তেওঁলোক সাজু 14টা সমষ্টিৰ বাবে প্ৰক্ষেপ কৰিবলগীয়া প্ৰাৰ্থীৰ হৈ মতামত দিলে AICCক জনসমৰ্থন জয় হোৱাৰ সম্ভাৱনা থকা প্ৰাৰ্থীৰ কথা ক'লে AICCক যে যিসকলৰ জনসমৰ্থন আছে জয় হোৱাৰ যিসকলৰ সম্ভাৱনা আছে এই প্ৰাৰ্থীৰ কথা ইতিমধ্যে AICCক জনাইছে এই ছগৰাকী প্ৰতিনিধিয়ে বা সাংসদ কেইগৰাকীয়ে তেওঁলোকে নিজৰ মতামত দাঙি ধৰিছে নতুন দিল্লীৰ AICCৰ মুখ্য কাৰ্যালয়ত আজি অনুষ্ঠিত হৈছিল বৈঠক আৰু এই বৈঠকখন প্ৰথমখন বৈঠকত তিনি সাংসদ ক্ৰমে গৌৰৱ গগৈ প্ৰদীপ বৰদলৈ আৰু আব্দুল খালেক তেওঁলোকো উপস্থিত থাকিল দ্বিতীয়খন যিখন বৈঠক সেয়া এখন অন্যতম গুৰুত্বপূৰ্ণ বৈঠক আছিল প্ৰদেশ কংগ্ৰেছৰ ছজনীয়া প্ৰতিনিধি উপস্থিত থাকে বৈঠকখনত আৰু এই বৈঠকত কিছু সিদ্ধান্ত হৈছে বুলি জনা গৈছে নগাঁও সমষ্টিত গৌৰৱ গগৈক দিয়াৰ মতামত AICCক দাঙি ধৰা হৈছে ধুবুৰীত ৰকিবুল হুছেইন যোৰহাটত দেৱব্ৰত শইকীয়া কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকাখন এই ধৰণৰ যোৰহাটৰ পিছত কৰিমগঞ্জৰ খবৰ আহিছো হাফিজ ৰচিদ চৌধুৰী কৰিমগঞ্জত প্ৰাৰ্থী হ'ব পাৰে ইফালে শিলচৰত চন্দ্ৰকান্তি পুৰকাষ্ঠ হ'ব পাৰে প্ৰাৰ্থী গুৱাহাটীত মীৰা বৰঠাকুৰক প্ৰক্ষেপ কৰা হ'ব পাৰে পূৰ্ণ সম্ভাৱনা যে গুৱাহাটীত মীৰা বৰঠাকুৰে নিৰ্বাচনী যুঁজ নামিব কাজিৰঙাত ৰজলীনা তিৰ্কী কংগ্ৰেছৰ এখন সম্ভাৱ্য প্ৰাৰ্থী তালিকা কাজিৰঙাত ৰজলীনা তিৰ্কী ইফালে নগাঁৱত গৌৰৱ গগৈ আৰু এই ধৰণে এখন তালিকা পোহৰলৈ আহিছে ধুবুৰীত ৰকিবুল হুছেইন এই ধৰণৰ মতামত কিছু দিয়া হৈছে আৰু এইবেলি যি আমি দিনৰ ভাগত আজি কিছু সন্ধিয়াৰ ভাগত আমি কথা পাতিছিলোঁ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষতে প্ৰকাশিত হৈছে তেওঁ কৈছিল যে এই বিভিন্ন দিশ চোৱা হ'ব আৰু সেই দিশবোৰ চাই প্ৰাৰ্থী প্ৰক্ষেপ কৰা হ'ব মূল তেওঁলোকৰ যি উদ্দেশ্য সেয়া হৈছে বিজেপিৰ বিৰুদ্ধে শক্তিশালী স্থিতি অৱতীৰ্ণ হোৱা আৰু সেই সন্দৰ্ভত তেওঁ অৱশ্যে কমলাক্ষতে প্ৰকাশিত অৱশ্যে কথা পাতোঁতে আমি তেওঁ কৈছিলে মিত্ৰজোঁটৰ কথাও কিন্তু এই মুহূৰ্তত কংগ্ৰেছ কিন্তু 14জনীয়া তালিকা লৈ সাজু এক প্ৰকাৰ হৈছে তেনেহ'লে কি ধৰণে কথাবোৰ আগবাঢ়িল আমি এই মুহূৰ্তত আমি আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ বিজু কুমাৰ ডেকা এখন তালিকা ইতিমধ্যে প্ৰস্তুত হৈছে মতামত ছজনীয়া প্ৰতিনিধিয়ে AICCক ইতিমধ্যে দিছে স্ক্ৰুটিনি কমিটিক দিছে ইতিমধ্যে যে ক'ত তেওঁলোকে 14টা সমষ্টিৰ বাবে কেনেকৈ তেওঁলোকৰ প্ৰাৰ্থী সাজু হৈছে কি দেখিছে ইয়াৰ পিছৰ পৰ্যায়খিনি হয় আজি স্ক্ৰুটিনি কমিটিৰ বৈঠক আছিল অসম প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা ভূপেন বৰাৰ নেতৃত্বত ছজনীয়া প্ৰতিনিধি দল যোৱাকালি চাৰিজন গৈছিল আজি দুগৰাকী গৈছিল আৰু তেওঁলোকে আজি আবেলি 5-4 বজাত এই বৈঠকখনত AICCৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হয় দুখন বৈঠক অনুষ্ঠিত হয় প্ৰথমখনত ছজনীয়া কমিটি থাকে অসম প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা আৰু লগত তিনিগৰাকী কংগ্ৰেছৰ সাংসদো তাত উপস্থিত থাকিল পৰৱৰ্তী বৈঠকখনত আচলতে অসমৰ পৰা যোৱা অসম প্ৰদেশ কংগ্ৰেছৰ ছজনীয়া কমিটিখনে AICCৰ দুই জ্যেষ্ঠ নেতাৰ সৈতে আলোচনাত মিলিত হয় আৰু সেই বৈঠকত দ্বিতীয়খন বৈঠক অতি গুৰুত্বপূৰ্ণ আছিল কাৰণ সেইখন বৈঠকতে সকলোখিনি মতামত আচলতে কোন সমষ্টিত কাক প্ৰক্ষেপ কৰিলে জয়ী হ'ব সেই বিষয় লৈ পেলাই আলোচনা কৰা হয় এতিয়া কথাটো হ'ল যে অসমত বিৰোধী শক্তি একত্ৰিত কৰাৰ বাবে প্ৰচেষ্টা চলাইছিল 15টা ৰাজনৈতিক দল একত্ৰিত হৈছিল আৰু এনে প্ৰেক্ষাপটত দেখা গ'ল যে বিগত 4-5 দিনত এটা বিশেষ পৰিৱেশ আহিল যে মিত্ৰতাত ফাট মেলিছে বিৰোধী ঐক্যত ফাট মেলিছে আৰু তাৰ ফলত আপে ইতিমধ্যে 3টা সমষ্টিত তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰা বুলি ঘোষণা কৰিলে তাৰপাছত টি এম চিয়ে যিখিনি দাবী কৰি আহিছে সেইখিনিকো কেনেদৰে গ্ৰহণ কৰিব সেইলৈও বিৰোধী ঐক্যৰ অৰ্থাৎ কংগ্ৰেছৰ নেতৃত্বত যিহেতু ঐক্য মঞ্চ গঠন হৈছিল সেইটোত বিভাজনৰ সৃষ্টি হৈছিল এনে প্ৰেক্ষাপটত তেওঁলোকে আজি যিখন বৈঠক AICCৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'ল তাত কোৱা হ'ল যে তেওঁলোকে আচলতে 14খন সমষ্টিত খেলিবলৈ সাজু কিন্তু এই মিত্ৰতা যদি থাকে তেতিয়াহ'লে 2 এখন আসন তেওঁলোকে এৰি দিবলৈ বিচাৰিব কিন্তু প্ৰতিটো সমষ্টিতে তেওঁলোকৰ নিজৰ প্ৰাৰ্থী এই মুহূৰ্তত সাজু কৰি ৰাখিছে আৰু প্ৰতিটো সমষ্টিত কোনটো সমষ্টিত কাক প্ৰক্ষেপ কৰিলে তেওঁলোক আচলতে জয়ী হ'ব সেই গৌৰৱৰ কথা ৰজলীনা তিৰ্কীৰ কথা বা ৰকিবুল হুছেইনৰ ধুবুৰীত প্ৰক্ষেপ কৰাৰ এই প্ৰসংগবোৰ সেইখিনি আচলতে কি ধৰণে বিশ্লেষণ কৰিব বিজু কুমাৰ ডেকা বা প্ৰদ্যুত বৰদলৈ কথাখিনিতে আহিব হয় আচলতে
নগাঁৱৰ সমষ্টিটোৰ ক্ষেত্ৰত এটা স্পষ্ট হৈছে যে তেওঁ সেই সমষ্টিটোত গৌৰৱ গগৈক প্ৰক্ষেপ কৰাৰ বাবে ৰাহুল গান্ধীয়ে ইতিমধ্যে মত দিছে আৰু এনে মতৰ ফলশ্ৰুতিত সেই সমষ্টিটোত তেওঁকে যে দিবগৈ সেইটো স্পষ্ট হৈছে আৰু ঠিক একেদৰে ধুবুৰী সমষ্টিটোত আচলতে এতিয়া এই আমাৰ বিৰোধী উপদলপতি গৰাকীক তাত প্ৰক্ষেপ কৰাৰ বাবে বিশেষভাৱে তৎপৰ হৈ পৰিছে আৰু ঠিক একেদৰে কাজিৰঙা সমষ্টিটোত ৰজনা তিৰ্কিক প্ৰাক্তন বিধায়িকাগৰাকীক প্ৰক্ষেপ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এই বিষয়ক লৈ পেলাই আজি যি দুখন বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠকত মতামত প্ৰদান কৰা হৈছে অসম প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা আৰু এই মুহূৰ্তত আমাৰ হাতত যিখিনি তথ্য আহিছে সেই তথ্যমতে কংগ্ৰেছৰ শীৰ্ষ মহলৰ পৰা জনোৱা তথ্যমতে যোৰহাটত দেৱৱত শইকীয়াক প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এই বিষয় লৈ পেলাই মতামতো প্ৰদান কৰা হৈছে এ আই চি চিৰ প্ৰতিনিধিৰ ওচৰত আৰু শিলচৰ সমষ্টিটোত সৌম্যকান্তি পুৰকাষ্টক প্ৰক্ষেপ কৰিলে তেওঁ জয়ী হৈ আহিব বুলি পেলাই তাত মতামত দিয়া হৈছে আৰু কৰিমগঞ্জত এ আই ডি এফ ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰা হাফিজ ৰচিদ চৌধুৰীক তাত প্ৰক্ষেপ কৰিবৰ কাৰণে বিচৰা হৈছে আৰু এই মতামত প্ৰদান কৰা হৈছে কিন্তু স্পষ্ট নহয় যে সেই সকলোকে দিব কিন্তু মতামত অসম প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা অৰ্থাৎ বিজু কুমাৰ ডেকা এই যি এখন তালিকা স্পষ্ট নহয় যে তেওঁলোকৰ সৈতেই নিৰ্বাচনী গোটেই প্ৰেক্ষাপটত আগবাঢ়িব যদি কেনেবাকৈ মিত্ৰতা হয় তেনেহলে কাৰোবাক আসন এৰি দিয়াটো অৰ্থাৎ বুজা পৰা তেতিয়া হৈ যাব পাৰে কি কয় বিজু হয় এতিয়াও তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে লুৱেনজ্যোতি গগৈৰ সৈতে তেওঁলোকে যোৱাকালিও বৈঠকত মিলিত হৈছিল আজিও তেওঁলোকে নতুন দিল্লীত আলোচনাত মিলিত হৈছে আৰু লুৱেনজ্যোতি গগৈ ঠিক একেদৰে আপৰ সৈতে তেওঁলোকৰ কেন্দ্ৰীয় নেতৃত্বই আলোচনা কৰি আছে বুলি পেলাই জানিব পৰা গৈছে আৰু টি এম চিৰ সৈতেও আলোচনা অব্যাহত আছে কিন্তু তেওঁলোকৰ মিত্ৰতা অক্ষুণ্ণ থাকিবনে নাই সেইটো কিন্তু এতিয়াই স্পষ্ট নহয় তেওঁলোকৰ ভাঙোন আহিছে সেইটো স্পষ্ট হৈছে আপেক্ষিকভাৱে ইতিমধ্যে অসমৰ তিনিটা সমষ্টিত প্ৰাৰ্থী ইতিমধ্যে ঘোষণা কৰিছে তাৰ ফলশ্ৰুতিত এনেধৰণৰ এক খেলিমেলি সৃষ্টি হৈছে বিৰোধী ঐক্য মঞ্চত আৰু যাৰ ফলত আজি ততাতৈয়াকৈ নতুন দিল্লীলৈ ৰাওনা হৈ এ আই চি চিৰ মুখ্য কাৰ্যালয়ত প্ৰদেশ কংগ্ৰেছৰ প্ৰতিনিধিয়ে এ আই চি চিৰ প্ৰতিনিধিক সাক্ষাৎ কৰি এই মতামতসমূহ দিবলগীয়া হৈছে যে 14টা সমষ্টিত তেওঁলোক খাচো যদি কেনেবাকৈ অক্ষুণ্ণ থাকে মিত্ৰতা তেতিয়াহ'লে 2-3টা সমষ্টি তেওঁলোকে এৰি দিব কিন্তু তেওঁলোক কিন্তু 14টা সমষ্টিতে সাজু হৈ আছে নিশ্চয়কৈ বিজু কুমাৰ ডেকা ধন্যবাদ আমাক এইখিনি তথ্য আপুনি দাঙি ধৰিলে আৰু সবিস্তাৰে সম্পূৰ্ণ বিশ্লেষণ দাঙি ধৰিছে আজি বৈঠকত কি পাতিলে কথা বৈঠকত কি ধৰণে প্ৰাৰ্থী তালিকা লৈ সাজু হৈছে কংগ্ৰেছ এইখিনি কথা এই ছজনীয়া প্ৰতিনিধিয়ে জনাইছে এ আই চি চিক পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হ'ব যে 14টা তেওঁলোক সাজু হৈ আছে ঠিকেই কিন্তু যিহেতু মিত্ৰতাৰ কথা আগভাগ লৈছিল কংগ্ৰেছে সেই মিত্ৰতাৰ তেওঁলোকে ধৰ্ম ৰাখি কাৰোবাক আসন ছেক্ৰিফাইচ কৰিব নে তেনেকৈ আগবাঢ়িব নে সম্পূৰ্ণৰূপে ইতিমধ্যে যিহেতু বিৰোধী মিত্ৰ ঐক্য গোটত যিহেতু ফাট মেলাৰ কথাটো স্পষ্ট হৈ পৰিছে আপে নিজাববীয়াকৈ প্ৰাৰ্থী দিছে তেনে পৰিপ্ৰেক্ষিতত কি হ'বলৈ গৈ আছে 2-3 দিনত হয়তো আৰু এখন ছবি স্পষ্ট হয়তো হ'ব আৰু আন এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত লৈ আহিছোঁ আমাৰ দৰ্শকৰ বাবে গুৱাহাটী মহানগৰীত হিট এণ্ড ৰাণৰ ঘটনাত পিতা পুত্ৰ গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটী মহানগৰীৰ 26 জানুৱাৰীৰ নিশা হাইৱেত যি হিট এণ্ড ৰাণৰ ঘটনা সংঘটিত হৈছিল মহানগৰীত সেই হিট এণ্ড ৰাণৰ ঘটনাত পিতা পুত্ৰক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এখন বিশেষ স্কৰ্পিঅ' বাহন ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে স্কৰ্পিঅ' বাহনৰ চালক হৈছে অৰিণ কাকতিক গ্ৰেপ্তাৰ কৰিছে সেই স্কৰ্পিঅ' বাহনখনক চলাই থকা অৰিণ কাকতিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বাহনৰ গৰাকী অৰিণৰ পিতৃ প্ৰাঞ্জল কাকতিক ধৃত অৰিণ কাকতি মেঘালয় বিশ্ববিদ্যালয়ৰ আইনৰ পাঠ্যক্ৰমৰ ছাত্ৰ ইতিমধ্যে আৰক্ষীয়ে 6 মাইলৰ এটা পৰিত্যক্ত গেৰেজৰ পৰা জব্দ কৰিছে কোলা ৰঙৰ স্কৰ্পিঅ'খন আৰু এই বাহনখনৰ আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ আৰু সেইদিনা জিহিতেন ৰাণৰ ঘটনা তাত এজন লোকৰ মৃত্যু ঘটিছিলে সেই দুৰ্ঘটনা য'ত এফালৰ পৰা মহতিয়া লৈ গৈছিল গাড়ী কিছু 26 জানুৱাৰীৰ নিশা গুৱাহাটীৰ ৰাষ্ট্ৰীয় ঘাইপথত অভিশপ্ত সেই বাহনখনে মহতিয়াই নিছিল কেইবাজনো পথচাৰী গুৱাহাটীৰ বশিষ্ঠৰ নালাপাৰাত দুৰ্ঘটনা সংঘটিত কৰিছিলে দুৰ্ঘটনাত মৃত্যু ঘটিছিল নৰবাহাদুৰ থাপা নামৰ এগৰাকী লোকৰ গণৰাজ্য দিৱসৰ দিনাই ভুৱা নম্বৰ প্লেট লগোৱাৰ লগতে চাইৰেন বজাই গুৱাহাটীৰ ৰাজপথত ঘূৰি ফুৰিছিল মুঠ 5খনকৈ বাহন এতিয়া দুটা কথা ইয়াত পোহৰলৈ আহিছে প্ৰথমটো হিট এণ্ড ৰাণ কৰি এই দুই পিতা পুত্ৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বা আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছে কিন্তু দ্বিতীয়টো যি ডাঙৰ ঘটনা সেয়া হৈছে যে সেই দিনটোত আছিল 26 জানুৱাৰীৰ নিশা চাইৰেন লগাই ঘূৰি ফুৰিছিল 5খনকৈ বাহন ইয়াৰে বাহনখন
এই মুহূর্তে দুটা দুটা ভিজুয়াল আপোনালোকক দেখুৱাই আছো এটি বাহনখন সাইরেন বজায় সাইরেন বজায় এই পাঁচখন কই গাড়ি এই গাড়ি কেখন কই আহি সরকারি গাড়ি হয় জানো এই ধরনের প্রশ্ন এটা উত্থাপন হয়েছে ইয়ারে AS01FF055 নম্বরের স্কর্পিও বাহনখন ইতিমধ্যে আরক্ষীয়ে জব্দ করেছে কিন্তু বাকি বাহন কেখন কলৈ গল বাহনখনের নম্বর প্লেটত লিখা আছিল গভর্নমেন্ট অফ আসাম ফলক এখন আছিলে সরকারি ফলক আছিলে অসম সরকার ফলক এখন আছিল আন কেখন বাহনের সন্ধানত আরক্ষীয়ে এতিয়া অব্যাহত রাখিছে অভিযান আর ঘটনা সন্দর্ভত বশিষ্ঠ থানা 26/24 US 279/304A ভারতীয় দণ্ডবিধিৰ ধাৰা গুচৰ এই মুহূৰ্তত আমি পোনপটীয়াকৈ আমাৰ সতীৰ্থ দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছো নিউজ ৰুমৰ পৰা দীপাংকৰ ইয়াত কথা যদি আমি দুটা দিশৰ পৰা চাওঁ এটা হিট এণ্ড ৰানৰ ঘটনা য'ত অৰিন কাকতি আৰু পিতৃ প্ৰাঞ্জল কাকতি কাৰোকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বুলি জনা গৈছে আটক কৰিছে আৰু গুচৰ ইতিমধ্যে বাকীকেইখন বাহনৰ সন্ধানত নামি পৰিছে আৰু কি অভিযান চলিছে কিন্তু দ্বিতীয়তে 26 জানুৱাৰীৰ নিশা চাইৰেন বজাই ঘূৰি ফুৰা এইকেইখন কি বাহন আছিলে বা কেনেকৈ ঘূৰি ফুৰিছিল কি হৈছিলে নিশ্চয় গীতাশ্রী চাওক সমগ্র ঘটনা সংঘটিত হয়েছিল 15টা দিন পূর্বে আর 15টা দিনের পিছত গুহাটি আরক্ষীর এক প্রকার সফলতা ঠিকই সফলতার দিকটি উন্মোচন করেছে কিন্তু এই মুহূর্তে কেতবোর গুরুত্বপূর্ণ প্রশ্ন উদ্ভব হবই কারণ একটা বিশেষ ভিডিও এই মুহূর্তে আমি নিউজ 18 নর্থ ইস্ট সকল দর্শকসকলক দেখাইছো যত কেইবাখনো বাহনত রঙা নীলা লাইট সংলগ্ন করে তাত সাইরেন লগা একটা শব্দ শুনবলে পাওয়া গেছে তাত নাম্বার প্লেটত গভর্নমেন্ট অফ আসাম লিখা আমি নাম্বার প্লেট দেখবলে পাইছো কলা রঙের গ্লাস দেখবলে পাইছো কিন্তু যখন গুহাটিত 26 জানুয়ারী বলে কলে এক প্রকার কটকটে নিরাপত্তা ব্যবস্থার আমি দিকটির কথা আমি উল্লেখ করো ঠিক একদরে যদি আমি বাকি কেইটা দিনের কথা যদি আমি বাদে দিলু অর্থাৎ গুহাটী মহানগরীত এক ভয়ঙ্কর পরিস্থিতির সৃষ্টি হয়েছে কারণ ছদ্মবেশত এইবার অসম আরক্ষীর নামত এই ধরনের বাহন বর্তমান অর্থাৎ দীপাঙ্কর প্রথমে প্রশ্ন সুদিছো আমার দর্শককো আপনি যদি স্পষ্ট করে এই বাহন কেখন সরকারি বাহন হয় না আর কি কি কইছে নে তেওলকে কোনোবা যুবকে তাত সাইরেন লগায় তেনেকৈ 26 জানুয়ারি নিখা ঘুরিছিল কি কয় আরক্ষীয়ে এম্বিয়েন্সত আমি কিছু শব্দ শুনবলে পাইছো তাত কেইজনমান যুবকে এক প্রকার কিরিলি করা পরিলক্ষিত হয়েছে তাত রঙানীলা লাইট জ্বলিছে তাত নাম্বার প্লেটত গভর্নমেন্ট অফ আসাম লিখা আছে অর্থাৎ আমি 15টা দিন পূর্বর যদি আমি ঘটনালে উভতি চাও তেতিয়াহলে এই কেইখন বাহনের ভিতর থাকা সেই কলা রঙের স্কর্পিওখনের দ্বারাই সংঘটিত হয়েছিল সেই গুহাটিত ভয়ঙ্কর হিট এন্ড রানের ঘটনাটো যত এজন লোকে করুণ নিহতক মৃত্যুক আঁকোয়ালি লবলগিয়া নিচিনা ঘটনা হল তারপর আরক্ষীয় যদি চা যায় তেতিয়াহলে 62/24 নম্বরের কেসটো রেজিস্টার করে তেওঁলোকে এটা তদন্ত আরম্ভ করিল আর তারপর আজি দিনের ভাগত গুহাটির 6 মাইলের VIP সংযোগী যদি পথ সচলের পর একটা পরিত্যক্ত গ্যারেজের পর সেই কলা রঙের স্কর্পিও বাহনখন আরক্ষীয়ে জব্দ করবলে সক্ষম হয়েছে ইতিমধ্যে নাম্বারটা আমি গীতাশ্রী দর্শকসকলক জানাইছো যে AS01FF055 আর এই বিশেষ নাম্বার প্লেটর আমি দুটা আগে আর পিছে অর্থাৎ আগর ফালে আর পিছফালের আমি দুটা নাম্বার প্লেটর আমি প্লেটত দেখবলে সক্ষম হয়েছে যে গভর্নমেন্ট অফ আসাম লিখা আছে কিন্তু যি দুজন লোকক আজি গ্রেপ্তার করা হয়েছে তার পিতৃর যেটা চরিত্র তার প্রাঞ্জল আমি কাকতিক আমি দেখবলে সক্ষম হয়েছো ব্যাকগ্রাউন্ড আমি খুচুরি চাইছো আর জানিব পরা মতে শোণিতপুর জেলার বন বিভাগের এগারী শীর্ষ পর্যায়ের এই পয়েন্টলি আমি এই মুহূর্তে পুনের আমি দর্শকক সেই দৃশ্যটা দেখাই লোলে বিচারিছো এই বাহন কেখন অকনমান আমি দৃশ্যটা ভালদরে দেখাবলে যত্ন করছো এই বাহন কেখন সাইরেন বজোয়া হয়েছে সাইরেন বজোয়া এই নিরাপত্তা বাহিনীর বাহন সাইরেন বজোয়া এই আরক্ষীর বাহন অ্যাম্বুলেন্স নিশ্চয় নহয় হাহি ফুটি কেজন মানে করেছে এয়া দেখা গৈছে ভিডিওটুত এটা প্রশ্ন হেয়া যে এই বাহন কেখন সরকারি বাহনত এই সাইরেন লগাই নিশা ঘুরিয়ে ফুরিছিল হিটেন রানের ঘটনা এটা সংঘটিত হয়েছে পিতা পুত্র ইতিমধ্যে আরক্ষী আটক করেছে মহানগরীত সাইরেন গ্যাংয়ের সন্ত্রাসের এই মুহূর্তে একটা প্রতিক্রিয়া গণরাজ্য দিবসের দিনা নিশা আসলে গুয়াহাটিত সাইরেন লগাই কোনোবা ঘুরি ফুড়ি নাকি এতিয়া যেহেতু প্রাঞ্জল কাকতি আর পুত্র অরিন কাকতিক আরক্ষীয়ে গ্রেপ্তার করেছে ফলের কিবা তথ্য লাভ করা গেছে নাকি যে কি হয়েছিল
নিশ্চয় গীতাশ্রী বর্তমান দুইগৰাকী পিতা পুত্রক বর্তমান তেওঁলোকক বশিষ্ঠ আৰক্ষী থানাত ৰখা হৈছে কাৰণ ট্ৰাফিক ব্ৰাঞ্চত এটা কেছ ৰেজিষ্টাৰ হৈছে আৰু এই যদি গোটেই বিষয়টোৰ পৰা এটা নতুন দিশ উন্মোচন হৈছে যে গুৱাহাটী মহানগৰীত এইদৰে VIP সংলগ্ন কিছু গাড়ীত য'ত গভৰ্ণমেণ্ট অৱ আসাম লিখা থাকে তাত চাইৰেন লগোৱা থাকে পুলিচৰ ছদ্মবেগ ধৰি গুৱাহাটীত এই ধৰণৰ বাহন চলে নেকি নিশা গুৰুত্বপূৰ্ণ প্ৰশ্ন মূহুৰ্তত সৃষ্টি হ'ব কাৰণ নিশা আমি দেখিবলৈ পাওঁ যে গুৱাহাটীত একাংশ আৰক্ষী বিষয়া নিশাৰ কৰ্তব্যত তেওঁলোক নিয়োজিত হৈ থাকে কিন্তু এই ধৰণৰ ফুৱা বাহন বৰ্তমান গুৱাহাটীত ঘূৰিব ধৰিছে গতিকে এটা ভয়ংকৰ তথ্য যি তথ্য প্ৰকাশ পাইছে আজিৰ দিনত কাৰণ 26 জানুৱাৰীত নিশা সংঘটিত হোৱা ঘটনাটোৱে কেতবোৰ নতুন তথ্য উন্মোচন কৰিছে কাৰণ এই মুহূৰ্তত যিটো ভিডিঅ' আমি বাৰম্বাৰ দেখুৱাই আছোঁ দৰ্শকসকলক তাত 4ৰ পৰা 5খন বাহন আমি দেখিবলৈ সক্ষম হৈছোঁ তাত কেইজনমান যুৱকে কিৰিলি পাতিছে তাৰে ভিতৰত আজি গ্ৰেপ্তাৰ হোৱা যিগৰাকী আৰিন কাকতি তেওঁক বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁ এখন গুৱাহাটীৰ আগশাৰীৰ ইউনিভাৰ্চিটিৰ তেওঁগৰাকী ছাত্ৰ তাকো আইন বিভাগৰ ছাত্ৰ লৰ ষ্টুডেণ্ট গতিকে সেই ষ্টুডেণ্টগৰাকীয়ে আইন ভংগ কৰি গুৱাহাটীত এইদৰে চাইৰেন বজাই পুলিচৰ বাহনত এক প্ৰকাৰ পুলিচৰ নিচিনা এক প্ৰকাৰৰ চৰিত্ৰ সৃষ্টি কৰি তেওঁ গুৱাহাটীৰ ৰাজপথত ঘূৰি ফুৰিছিল গতিকে এই গেংটোৰ পৰা আৰক্ষীয়ে যদি কিছু নতুন তথ্য ওলাবলৈ সক্ষম হয় তেতিয়াহ'লে এটা ভয়ংকৰ এটা তথ্য কিন্তু প্ৰকাশ পাব ফাদিল হ'ব গুৱাহাটী মহানগৰীত কিদৰে নিশাৰ ভাগত এইদৰে চাইৰেন সংযুক্ত বাহন ঘূৰে কিদৰে সেই নাম্বাৰসমূহ ভুৱা এক প্ৰকাৰ লগাই তেওঁলোকে গভৰ্ণমেণ্ট অৱ আসামৰ নাম ফলক তেওঁলোকে লগাই লয় গতিকে এটা ভয়ংকৰ নেক্সাছ হ'ব লাগিব কাৰণ পিতা পুত্ৰক আজি গ্ৰেপ্তাৰ কৰিছে তেওঁলোকক যদি মহানগৰ আৰক্ষীয়ে যদি উপৰ্যুপৰি জেৰা চলায় তেতিয়াহ'লে কিন্তু ভয়ংকৰ এই যিটো চাইৰেন গেং বুলি কৈছোঁ গীতাশ্ৰী আমি সেই গেংটো কিন্তু এক প্ৰকাৰ শক্তিশালী গেং যিটো গেঙক কিন্তু গুৱাহাটী মহানগৰ আৰক্ষীয়ে কিন্তু আটক কৰিবলৈ অৰ্থাৎ জালত পেলাবলৈ কিন্তু নিশ্চয় সক্ষম হ'ব গীতাশ্ৰী দীপাংকৰ এতিয়া তাত চাওক আমি বিভিন্ন ধৰণে প্ৰশ্ন উত্থাপন হৈছে তাত কেইবাখনো বাহন দেখা গৈছে একেধৰণে তেনেকৈ চাইৰেন আটাইকেইখন বাহনত বজি আছে আমি সেই ভিডিঅ' দেখা গৈছে বা চাইৰেন বজাই তাত একেলগে তাত বহুকেইখন বাহন আছে এতিয়া চাইৰেন বজোৱা বাহনসমূহৰ একো একোটা নিৰ্দিষ্ট হয়তো নিৰাপত্তাৰক্ষীৰ বাহন হ'ব বা তেনেকুৱা কোনোবা VIP মুভমেণ্টৰ ক্ষেত্ৰত কেতিয়াবা হয়তো তেনেকুৱা কিবা বাহন হ'ব পাৰে বুলি ধৰি যদি লওঁ বা কেতিয়াবা যদি আমি দেখোঁ যে সেয়া হয়তো এম্বুলেঞ্চ ইয়াৰ এই বাহনকেইখনৰ ক্ষেত্ৰত এম্বুলেঞ্চ নিশ্চয়কৈ নহয় কিন্তু 26 তাৰিখৰ দিনটোত কিন্তু চাৰিওফালে যথেষ্ট কিন্তু চেকিঙৰ ব্যৱস্থাও থাকে আগে পিছে আমি তেনেকুৱা দেখোঁ গুৱাহাটীৰ ৰাজপথত বিশেষকৈ তেনে পৰিপ্ৰেক্ষিতত এই চাইৰেন বজাই ঘূৰি ফুৰা গাড়ীকেইখন কাৰো চকুত নপৰাটো এটা কিন্তু এটা দিশ যদি তেওঁলোকে একেলগে ঘূৰিছিলে এতিয়া গীতাশ্ৰী গুৱাহাটীত এতিয়া এই কথাই এই ছবিখনে এটা কথা স্পষ্ট কৰিছে যে চাইৰেন গেং ওলাইছে গুৱাহাটীত কাৰণ বহুসংখ্যক লোকক হয়তো কিছু ছদ্মবেগ দিবলৈ এই ধৰণে কিন্তু দুৰ্বৃত্তই এটা নতুন তেওঁলোকে প্লেন এটা লৈ এইদৰে গুৱাহাটীত এই ধৰণৰ বাহন চলাচল কৰাৰ এক প্ৰকাৰ তেওঁলোকে যো জা চলাইছিল কিন্তু তাৰ মাজতে এটা ভয়ংকৰ ঘটনা সংঘটিত হ'ল যদি দুৰ্ঘটনাটো সংঘটিত নহ'লহেঁতেন তেতিয়াহ'লে এই চাইৰেন গেঙৰ তথ্য কিন্তু কোনো প্ৰকাৰে পোহৰলৈ নাহিল যিটো তথ্য আজি প্ৰকাশ কৰিছে মহানগৰ আৰক্ষীয়ে তেওঁলোকে স্পষ্টতাৰে জনাইছে যে সমগ্ৰ বাহনখনৰ নথি হোৱা সেই নাম্বাৰ প্লেটত গভৰ্ণমেণ্ট অৱ আসাম লিখা থকা বাহন এখন গুৱাহাটীত তেওঁৰ যি আৰিন কাকতিৰ নামটো পোহৰলৈ আহিছে তেওঁৰ এগৰাকী 20 বছৰীয়া গুৱাহাটীৰ এখন ইউনিভাৰ্চিটিৰ ছাত্ৰ হয় তাৰপাছত সেই বাহনত চাইৰেন লগোৱা আছে যি সময়ত ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰী কথাগৰাকীৰ কথা কওঁ বা কেবিনেট পৰ্যায়ৰ যিসমূহ মন্ত্ৰী আছে তেওঁলোকে কনভয় হ্ৰাস কৰি তেওঁলোকে চাইৰেন এক প্ৰকাৰ নিষিদ্ধকৰণ কৰিছে যি সময়ত ৰঙা লাইটৰ ব্যৱহাৰ গুৱাহাটীকে ধৰি সমগ্ৰ ৰাজ্যত এক প্ৰকাৰ বন্ধ হৈ পৰিছে কিন্তু সেই সময়ত কিন্তু গুৱাহাটী মহানগৰীৰ মাজমজিয়াত কিন্তু ৰঙা নীলা চাইৰেন সংযুক্ত কিন্তু বাহন অতি নিৰ্বিঘ্নে ঘূৰি ফুৰিছে পুনৰ আমি এম্বিয়েঞ্চৰ জৰিয়তে আমি দৰ্শকসকলক সেই চাউণ্ড সেই এম্বিয়েঞ্চ দৰ্শকসকলক শুনাইছোঁ য'ত এটা কথা স্পষ্ট হৈ পৰিছে যে নিশাংক এয়া কোনো আৰক্ষীৰ কিৰিলি হ'বই নোৱাৰে কাৰণ সেই বাহনসমূহৰ ভিতৰত কিন্তু সেই নিৰ্দিষ্ট সেই দুৰ্ঘটনা সংঘটিত কৰা স্কৰপিঅ' বাহনখনৰ অৱস্থিতি ধৰা পৰিছে বাকীকেইখন কি বাহন দীপাংকৰ আমি স্পষ্ট খুব বেছি নহয় হয়তো কোনোবা SUV হয় কি বাহন কিবা ক'ব পাৰি নিশ্চয় যিহেতু কিছু সময় পূৰ্বে আৰক্ষীৰ ফালৰ পৰা দুটাকৈ বাৰ্তা প্ৰেৰণ কৰা হৈছে আমি সেই বাৰ্তা লাভ কৰিছোঁ প্ৰথমটো বাৰ্তাত কোৱা হৈছিল যে সন্ধিয়া 5:30 বজাত যেতিয়া প্ৰথমটো বাৰ্তা গুৱাহাটী মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই প্ৰেৰণ কৰিছিল তাত তেওঁলোকে স্পষ্টতাৰে কৈছে যে এই এটা এনেকুৱা ধৰণৰ চক্ৰ যিটো চক্ৰই এটা দুৰ্ঘটনা সংঘটিত কৰিছিল গতিকে সমগ্ৰ ঘটনাটোৰ যিটো তথ্য ফাদিল হৈছে সেয়া 26 জানুৱাৰীৰ দুৰ্ঘটনাটোৰ পিছত তাৰপিছত তেওঁ নিজে এটা ভিডিঅ' ভাইৰেল কৰিছে ভিডিঅ'টো প্ৰকাশ কৰিছে আৰু ভিডিঅ'ত স্পষ্টভাৱে ধৰা পৰিছে যে এখন কলা ৰঙৰ স্কৰপিঅ' যিখন স্কৰপিঅ' দুৰ্ঘটনা সংঘটিত কৰিছে কিন্তু ছবিত এটা কথা আমি দেখিবলৈ পাইছোঁ যে কেৱল স্কৰপিঅ'খনৰ লগত আন কেইবাখনো বাহন তাত অৱস্থিতি আছিল আৰু প্ৰতিখন বাহনতে এই ধৰণৰ ৰঙা নীলা লাইট তাত সন্নিৱিষ্ট আছে কিন্তু এই ধৰণৰ বাহন যিসমূহ বাহনত বৰ্তমান এক প্ৰকাৰ এই ধৰণৰ ষ্টুডেণ্ট অৰ্থাৎ যিসমূহ ছাত্ৰ
ইয়া জড়িত থকার তথ্য প্রকাশ পাইছে কারণ শেহতীয়াভাবে এজন ছাত্র গ্রেপ্তার হয়েছে গতিকে এই সমগ্র তদন্তটো যদি ক্ষিপ্রতারে যদি গুৱাহাটী আরক্ষী আরম্ভ করে তেতিয়াহলে নিশ্চয় যেটু আমি এই মুহূর্ত কই আছো যে সাইরেন গ্যাংর কথা এই সাইরেন গ্যাংর কিন্তু বহু সদস্য কিন্তু গ্রেপ্তার হওয়ার কথা এটা লগতে লগতে গুৱাহাটী মহানগরীর রাজপথে এই বাহন সমূহ একেলগে গৈছিল কেন সেই দিনটো ইয়ার এই বাহন সমূহের মাজর এখন স্কর্পিও বাহন এই দুর্ঘটনাটো সংঘটিত করেছিল আর যে দুর্ঘটনায় আসলে গোটে কথাখিনি পোহরলে আহিলে এই গোটেইকেইখন বাহন একেলগে গৈছিল আর গুৱাহাটী মহানগরীর বিভিন্ন ঠাইত এনেকুৱা সি সি টিভি ক্যামেরার ব্যবস্থাও আছে সেই দিকৰ পৰা কিবা গম পাইছে নেকি যে বাকি কেইখন বাহন আসলে একেলগে গৈছিল বা আন কি ধরনের জড়িত বাকি কেইখন বাহনের কোত চলাফুরা করেছে বা তেনেকুৱা পূর্বেও কিবা হব পাৰে বুলি আরক্ষীর সন্দেহ আছে নেকি ট্রেফিক ম্যানেজমেন্ট সিস্টেম যেটু গুৱাহাটীত বর্তমান নতুনক ইয়াত প্রযোজ্য করা হয়েছে স্মার্ট সিটির আন্ডারত গুৱাহাটীত ঠায়ে ঠায়ে সি সি টিভি ক্যামেরার সংযোগ করা হয়েছে হাই ডেফিনেশন অর্থাৎ হাই স্পীডত যা বাহনও ক্যাচ করার কারণে গুৱাহাটী আরক্ষী মূল প্রবেশদ্বার সমূহত সি সি টিভি সংযোগ করেছে কিন্তু সেই সমূহ ভিজুয়ালস যদি দর্শক আরক্ষী যদি সংগ্রহ করে তাহলে নিশ্চয় নতুন নতুন কিন্তু ক্লু পোহরলৈ অহার কিন্তু পূর্ণ সম্ভাবনা আছে কারণ যেটু ভিজুয়েলস বর্তমান নিউজ 18 অসম নর্থ ইস্টের হাতত আহি পড়েছে সেই ভিজুয়েলসর একটা কথা আমি পুনের কম যে যেটু সাইরেন্টর শব্দ তাৎ একাংশ ছাত্রর পিরিলি পড়া যেটু এক ধরনের একটা আমি সাউন্ড শুনবলে সক্ষম হয়েছো সেই তথ্যত কিন্তু তার ভিতর এই আজি আরক্ষী জব্দ করা কিন্তু কলা রঙের স্কর্পিওখনের উপস্থিতি আছে গতি বাকি কেখন কিহর বাহন হয় কোনে ব্যবহার করে গুৱাহাটী মহানগরীত গতি আরক্ষী সমগ্র বিষয়টি যদি একটা ক্ষিপ্রতার তদন্ত আরম্ভ করে নিশ্চয় কিন্তু গীতাশ্রী গুৱাহাটী মহানগরীত এই সাইরেন গ্যাংর কিন্তু একটা বৃহৎ গ্যাং কিন্তু আরক্ষীর জালত পড়ার কিন্তু পূর্ণ সম্ভাবনা আছে আর বহুকেইখন বাহন কিন্তু আরক্ষী জব্দ করবলে সক্ষম হব নিশ্চয়কৈ বৰ ডাঙৰ বিষয় এটা আৰক্ষীয়ে এতিয়া তদন্ত কি ধৰণে আগবঢ়াই লৈ যায় সেয়া লক্ষণীয় বা দীপাংকৰ আমি বিদায় লওঁ আপোনাৰ পৰা বহুখিনি তথ্য আমি লাভ কৰিলোঁ আচলতে সাইৰেন গ্যাং বুলি কোৱা হৈছে সাইৰেন গ্যাং আৰু এই সাইৰেন গ্যাঙে আচলতে প্ৰথমবাৰ এই কামটো কৰিছিল নে ইয়াৰ পূৰ্বেও আচলতে এই ধৰণে সাইৰেন বজাই চলিছিল বা এই বাহনকেইখনৰ কোনোবাখন কিবা বিশেষ বাহনৰ তথ্য আৰক্ষীয়ে কিবা লাভ কৰিছে নেকি এইবোৰ কথা হয়তো লাহেকৈ ওলাব কিন্তু সঁচাকৈ যি কথা পোন প্ৰথমে পোহৰ লৈছে যে হিটেন ৰাণৰ ঘটনা হিটেন ৰাণৰ ঘটনাত অৰিণ কাকতি আৰু অৰিণ কাকতিৰ পিতৃ অৰিণ কাকতিয়ে বাহনখন চলাই আছিল বুলি কোৱা হৈছে সেইদিনাখন ছাত্ৰ লৰ ছাত্ৰ আইনৰ ছাত্ৰ অৰিণ কাকতি আৰু পিতৃ প্ৰাঞ্জল কাকতি বন বিভাগত কৰ্মৰত বুলি জনা গৈছে তেওঁলোকক আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে খবৰ ধাৰা অব্যাহত ৰাখিম সময়খিনিত এটা বিৰতিৰ